নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। অক্টোবৰ মাহত হ'ব বিভিন্ন ধৰণৰ পৰীক্ষা আৰু অসম চৰকাৰৰ চাকৰিৰ ভিতৰত অন্য এটি হৈছে আছাম ছেক্ৰেটৰিয়েটৰ কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট। আৰু অলৰেডি এই 173টা যি জুনিয়ৰ এছিষ্টেণ্টৰ পোষ্ট ওলাইছিলে সেইকেইটাৰ ৰিটাৰ্ণ টেষ্টৰ ৰিজাল্ট ঘোষণা কৰিছে আজি এমাহমান আগতে, আৰু এতিয়া ঘোষণা কৰিছে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট তথা ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ডেট। তো ভিডিঅ'টোত গোটেইখিনি আমি চাম। আৰু যিসকল বন্ধু বান্ধৱীয়ে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টটো পাছ কৰিছে তেওঁলোকে প্ৰেক্টিকেলত কি ধৰণৰ প্ৰশ্ন আহিব বা তাতে মাইক্ৰছফ্ট এক্সেল, অফিচ, পাৱাৰ পইণ্ট এইবিলাক কিদৰে কৰিব লাগিব তাৰে ওপৰত তেওঁলোকৰ বাবে এটা বিশেষ কোৰ্ছ আগবঢ়োৱা হ'ব, যিটোৰ দাম মাথো 299 ৰখা হ'ব। আপোনালোকক 10টা ভিডিঅ' প্ৰভাইড কৰা হ'ব এই 20 দিনৰ ভিতৰত, এদিনৰ মূৰে মূৰে। তো যিখিনি বন্ধু বান্ধৱী ইণ্টাৰেষ্টেড তেওঁলোকে মোক হোৱাটছআপ কৰিব, ডেছক্ৰিপশ্যনত সকলো লিংক দিয়া আছে। তো এই পদকেইটাৰ এক্সামটো হৈ গৈছিলে 21 ফেব্ৰুৱাৰীত আৰু ইয়াৰ ৰিজাল্টটো ঘোষণা কৰিছিলে 31 জুলাইত। তো এতিয়া প্ৰায় দুমাহ হৈ গৈছে আৰু বৰ্তমান ক'ভিড পৰিস্থিতিটো যিহেতু যথেষ্ট হাম কাটিছে আৰু মেক্সিমাম মানুহে ভেকচিন লৈছে, তো সেই ক্ষেত্ৰত এতিয়া যথেষ্ট আগবাঢ়িছে আৰু অন্যান্য এক্সামো হ'ব, আপোনালোকে কম দিনৰ ভিতৰত এইবিলাকো খবৰ পাব। 23 অক্টোবৰ 2021ত এই প্ৰেক্টিকেল টেষ্টটো গুৱাহাটীত অনুষ্ঠিত হ'ব। অসমৰ যি জিলাৰ পৰাই নহওক কিয় আপুনি গুৱাহাটীলৈকে আহি প্ৰেক্টিকেল টেষ্টটো দিব লাগিব। তো প্ৰথমতে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট হ'ব, তাৰপিছত প্ৰিচাইজ ৰাইটিং হ'ব, লগেলগেও হ'ব পাৰে এইটো, আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন থাকিব। তো কিছুমান কেণ্ডিডেটে ডকুমেণ্ট ভেৰিফিকেশ্যন আগতে কৰি ল'ব পাৰিব বা কিছুমানে কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট আগত দিব, যিকোনো মুঠতে দিনজোৰাকৈ আপোনালোকে যাব লাগিব আৰু ডকুমেণ্ট ভেৰিফিকেশ্যনৰ বাবে সকলো ডকুমেণ্টছ আপোনালোকে নিব লাগিব, লগতে ৰিটাৰ্ণ টেষ্টৰ বাবে থকা এডমিট আৰু যিখন নেক্সট এডমিট আপোনালোকৰ ওলাব এইবিলাকো লৈ যাব লাগিব, আৰু যিখিনি ইম্পৰ্টেণ্ট আপোনাৰ ডকুমেণ্টছ আছে সেই সকলোখিনি লৈ যাব। 8:30 বজাত টাইম দিছে আৰু আপোনাৰ এডমিটত আপোনাৰ যিটো ডকুমেণ্ট ভেৰিফিকেশ্যন তথা প্ৰেক্টিকেল টেষ্টৰ চেণ্টাৰ সেইটো উল্লেখ থাকিব আৰু টাইমত উপস্থিত হ'বলৈকে আপোনালোকে চেষ্টা কৰিব। তো ইয়াৰ বাবে যিখিনি বন্ধু বান্ধৱীয়ে কোৰ্ছটো বিচাৰে তেওঁলোকে মোক হোৱাটছআপ কৰিব, আমাৰ যিটো assamgkpdf.com তালৈকে গ'লে কোনো এখন কিতাপৰ ডেছক্ৰিপশ্যনত আপোনালোকে আমাৰ হোৱাটছআপ নম্বৰটো পাব। ধন্যবাদ।